নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বহুতে ভাল খবৰ, গুৱাহাটী হাইকোর্টৰ 237টা এল ডি এ আৰু কপিষ্টৰ যি ৰিটেন এক্সাম, তো সেইটো 22 মে'ত অনুষ্ঠিত হ'ব। আৰু কিছুদিন আগতে আমি নটিছ যোগে গম পাইছিলোঁ, আৰু ইয়াৰে যি এডমিট কাৰ্ড, তো এই এডমিট কাৰ্ডসমূহ আপোনালোকে যোৱাকালি 10 মে'ত আপোনালোকৰ লিংকটো একটিভ কৰি দিছে। তো কেনেকৈ আপোনালোকে এই এডমিট কাৰ্ডখন ডাউনলোড কৰিব, তো সকলোখিনি প্ৰচেছ এই ভিডিঅ'টোত আপোনালোকক জনাই দিম। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো বন্ধুসকল, এইটো হৈছে গুৱাহাটী হাইকোর্টৰ অফিচিয়েল ৱেবছাইট। তো আপোনালোকে এই ৱেবছাইটটো লৈ আহিব, আৰু মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো আপোনালোকক লিংকটো দি দিম। আৰু ইয়াতে আপোনালোকে দেখা পাইছে ডাউনলোড এডমিট কাৰ্ড ফৰ ৰিটেন এক্সামিনেশ্যন এল ডি এ কপিজ। তো ইয়াতে যিটো ডাউনলোড অপশ্যন দেখা পাইছে ইয়াতে ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ লগে লগে পুনৰ এখন নতুন পেজ খোল খাব, আৰু ইয়াতে আপোনালোকে যিটো এক্সেছ কেণ্ডিডেট হ'ম, তো ইয়াতে এইখিনিত আপোনালোকে ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ লগে লগে পুনৰ এখন নতুন পেজ খোল খাব, আৰু ইয়াতে আপোনালোকে ৰোল নম্বৰটো দিব লাগিব। তো ৰোল নম্বৰটো আপোনালোকে কেনেকৈ লাভ কৰিব বা কেনেকৈ চাব সেইটো মই আপোনালোকক জনাই দিম। তাৰপিছত ইয়াতে আপোনাৰ ডেট অফ বাৰ্থটো বহুৱাই দিব। তাৰপিছত ইয়াতে যিটো আপোনালোকৰ তাত কেপচা কোড দেখা পায় সেইটো ইয়াতে বহুৱাই যিটো চাৰ্চ কেণ্ডিডেট ইয়াতে ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ তাত যিটো এডমিট কাৰ্ডৰ অপশ্যন সেইটো আপোনালোকে শ্ব' কৰিব। তাত ক্লিক কৰিলে আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। আৰু ৰোল নম্বৰটো আপোনালোকে কেনেকৈ চাব সেইটো মই আপোনালোকক জনাই দিম। তো ইয়াতে আপোনালোকে দেখা পাইছে ডিষ্ট্ৰিক্ট ৱাইজ লিষ্ট অফ কেণ্ডিডেট। তো ইয়াতে আপোনালোকে কোনখন ডিষ্ট্ৰিক্টত আপোনালোকে এপ্লাই কৰিছিল সেই ডিষ্ট্ৰিক্টখন ইয়াতে ছিলেক্ট কৰিব। তো ছাপ'জ মই এখন ডিষ্ট্ৰিক্টত ক্লিক কৰিম, তো বৰপেটা ডিষ্ট্ৰিক্ট। তাৰপিছত ইয়াতে আপোনালোকে বৰপেটা ডিষ্ট্ৰিক্টত যিমানবোৰ কেণ্ডিডেটে এপ্লাই কৰিছিল সকলোবোৰ কেণ্ডিডেটে ইয়াতে ৰোল নম্বৰ নাম সকলোবোৰ শ্ব' কৰিব। তো চাওক ইয়াতে আপোনালোকে, তো এইখিনিত আপোনাৰ ছিৰিয়েল নম্বৰ দিয়া আছে, ৰেচন কোড দিয়া আছে, আৰু ইয়াতে ৰোল নম্বৰটো দিয়া আছে। তো ইয়াতে কেণ্ডিডেট নেম, তাৰপিছত ইয়াতে ফাদাৰ্ছ নেম। তো সেই অনুযায়ী আপোনাৰ ৰোল নম্বৰটো ইয়াতে চাই ল'ব আপোনাৰ নাম অনুযায়ী। তো বন্ধুসকল, এইখিনি আছিল এডমিট কাৰ্ড ডাউনলোড কৰাৰ প্ৰচেছ। তো আপোনালোকে যদিহে ডাউনলোড কৰাত কিবা অসুবিধা হয় নিজৰ এডমিট কাৰ্ডখন, তেনেহ'লে আপোনালোকে কমেণ্ট কৰি সুধিব, নিশ্চয় আপোনালোকক ৰিপ্লাই কৰাৰ চেষ্টা কৰিম। তো ভিডিঅ'টো এইখিনি আছিল আপোনালোকক দিবৰ বাবে। তো আজিলৈ ইমানে, ধন্যবাদ।